লখপুৰৰ বুঢ়াদিয়া নদীৰ ভগ্ন মথাউৰিত ৰাইজে শ্ৰমদান কৰি যাতায়াতৰ বাবে সাজি উলিয়ালে বাঁহৰ সাঁকো। খৰালি মাহত মথাউৰিসমূহ বিজ্ঞানসন্মতভাৱে মেৰামতি নকৰাৰ ফলত বাৰিষা সংকট ভুগিবলগীয়া হৈছে নৈপৰীয়া ৰাইজে। পশ্চিম নলবাৰীৰ ৰাজচক্ৰৰ অন্তৰ্গত উত্তৰ লখপুৰত পুনৰ ছিগিছিল বুঢ়াদিয়া নদীৰ মথাউৰি। ফলত লখপুৰ, কেন্দুবাৰী, গান্ধীবস্তি, ফচকুচি, খোপা, কাউৰেহাগী, বালাবৰী, ক্ষেত্ৰাপাৰাকে ধৰি 10খনৰো অধিক গাঁও বানত পৰিছিল। বানপানী যোৱাৰ পিছত এতিয়া হাহাকাৰ অৱস্থা। বুঢ়াদিয়া নদীৰ বাঢ়নি পানীয়ে উত্তৰ লখপুৰৰ মথাউৰিটো ছিগি নিছিল। বানপানী এতিয়া নাই, কিন্তু মথাউৰিটো ছিগাৰ ফলত যাতায়াত ব্যৱস্থা ব্যাহত হৈছে। স্কুলীয়া ছাত্ৰ ছাত্ৰী, ৰোগীৰ বাবে এম্বুলেন্স সেৱা তথা ৰাইজৰ বাবে যাতায়াত সেৱা ব্যাহত হৈ থকাৰ বাবেই দুৰ্দশাই দেখা দিছে। অৱশেষত গাঁঠিৰ ঠন ভাঙি বৰক্ষেত্ৰী সমষ্টিৰ উত্তৰ লখপুৰৰ গাঁও ৰাইজে শ্ৰমদান কৰি বুঢ়াদিয়া নদীৰ ভগ্ন মথাউৰিত যাতায়াতৰ বাবে সাজি উলিয়ালে বাঁহৰ সাঁকো। 1984 চনৰ পৰাই কেন্দুবাৰীৰ লখপুৰৰ ৰাইজে বান সমস্যাক লৈ জীয়াটো ভুগি আহিছে। তাৰ পিছতো চৰকাৰীভাৱে আজিলৈকে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভ ব্যক্ত কৰিছে ৰাইজে। আমি এটা আহ্বান জনাইছোঁ, মথাউৰিখিনি মজবুতকৈ বনাই দিব লাগে। এনেও মথাউৰিটো চেপন, মানে সৰু গাড়ী এখন গ'লে কাষেৰে চাইকেল এখন পাৰ হ'ব দিগদাৰ। গতিকে মথাউৰিটো অলপ বহল হ'লে, অলপ ওখ হ'লে এই সমস্যাটো দূৰ হ'ব। ঘৰে হৈয়ে থাকে, বছৰে বিভাগীয় মানুহবিলাক আহে, জোখ মাখ কৰে, পানীৰ পিছতে কামটো কৰিম বুলি কয়, কামটো কিন্তু নহয়। 85% মানুহে কৃষিজীৱী। ব্যক্তিগত হিচাপে নকওঁ, মই চৰকাৰকে আহ্বান জনাইছোঁ, আমি ৰাইজে সেইটোৱে আহ্বান জনাম, এই সমস্যাটোৰ পৰা আমি পৰিত্ৰাণ পালে ভাল পাওঁ। ৰাইজে দিছোঁ, মাটিৰ কাম যদি আৰম্ভ হৈ যায় সাঁকোখন গুচাই দিয়া যাব, কিন্তু মাটিৰ কামটো বৰ্তমান কৰাত অলপ অসুবিধা আছে, যিহেতু পানীটো শুকোৱা নাই আৰু মাটিটো ধৰক ক'ৰবাৰ পৰাতো আনিব লাগিব। আমাৰ এতিয়া পানীৰ জাগাবিলাকতো পানীৰ তলতেই আছে, মাটিটো আনিব পৰা অৱস্থালৈকে আমাৰ যাতায়াতৰ অসুবিধা হয়, সেইকাৰণে আমি দলংখন দিলোঁ।